নমস্কাৰ আসাম জিঅ'গ্ৰাফিৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এইটো ভিডিঅ' জিঅ'গ্ৰাফিৰ কোৱেশ্চন আনসাৰ ডিসকাশনৰ পাৰ্ট 5 হয় সো আমি স্টাৰ্ট কৰোঁ কোৱেশ্চন নম্বৰ 1 টো হ'ল about how much square kilometer forest in Assam is very dense forest অসমৰ কিমান বৰ্গ কিলোমিটাৰ বনাঞ্চল অতি ঘন বনাঞ্চল সো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব 2794 স্কুৱেৰ কিলোমিটাৰ So, ইমানখিনি এৰিয়া অসমৰ very dense forestৰ ভিতৰত পৰে Next question How much percent of forest area are there in Assam? অসমত কিমান শতাংশ বনাঞ্চল আছে ইয়াৰ উত্তৰটো হ'ব 34.21% Okay, so অসমত 34.21% area forest এৰিয়াত পৰে Okay, তাৰ ভিতৰত very dense forest কিমান আছে 2794 স্কুৱেৰ কিলোমিটাৰ আৰু লগতে আৰু এটা কথা কৈ দিওঁ ইণ্ডিয়াত সবতকে লাৰ্জেষ্ট ফৰেষ্ট কভাৰ থকা ষ্টেটখন হৈছে এমপি ওকে মধ্য প্ৰদেশ নেক্সট কোৱেশ্চন The rank of Assam in terms of crude oil production is খাৰুৱা তেল উৎপাদনৰ ক্ষেত্ৰত অসমৰ স্থান হৈছে তৃতীয় স্থান ওকে সো থাৰ্ড ৰেংকত অসম আছে in terms of crude oil production. Next question. In which year Toklai Tea Research Institute was established? কোন চনত টকলাই চাহ গৱেষণা প্ৰতিষ্ঠান স্থাপন কৰা হৈছিলে সো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব 1911 ওকে আৰু এই টকলাই টি ৰিসাৰ্চ ইনষ্টিটিউটখন ক'ত আছে এইখন আছে যোৰহাটত ওকে আৰু এটা ইম্পৰ্টেণ্ট কথা ৱৰ্ল্ডৰ সবতকে লাৰ্জেষ্ট আৰু ওল্ডেষ্ট টি ৰিসাৰ্চ ইনষ্টিটিউট হৈছে আমাৰ টকলাই টি ৰিসাৰ্চ ইনষ্টিটিউট আৰু এষ্টাব্লিছ হৈছিল 1911 এণ্ড আছে ক'ত যোৰহাটত Then question 5 In which year the tea auction center in Guwahati was established okay কোন বছৰত গুৱাহাটীত চাহ নিলাম কেন্দ্ৰ স্থাপন কৰা হৈছিলে সো ইয়াৰ উত্তৰটো হ'ব 9 এইখিনিতে এটা ইম্পৰ্টেণ্ট এনাউন্সমেণ্ট কৰিবলৈ আগবাঢ়িছোঁ আমাৰ ৱেবছাইট আৰু এপ্লিকেশ্যনত আহিবলগীয়া বিভিন্ন এক্সামৰ প্ৰস্তুতিৰ বাবে বিভিন্ন কোৰ্চ উপলব্ধ আছে আপোনালোকে স্ক্ৰীনত দেখিব পোৱা ADRE 2.0 কোৰ্চটো আমি 3rd গ্ৰেড 4th গ্ৰেড আসাম পুলিচ PNRD বা অন্য আসাম গভৰ্ণমেণ্টৰ এক্সামৰ প্ৰস্তুতিৰ বাবে আৰু আনটো কোৰ্চ টেট কাম ৰিক্ৰুইটমেণ্টৰ যিখন পেপাৰ 1 তাৰ বাবে উপলব্ধ কৰাইছোঁ কোৰ্চসমূহ সিলেবাছ অনুসৰিয়ে হ'ব আৰু সকলো সাবজেক্টৰ বাবে সাফিচিয়েন্ট মেটেৰিয়েলছ লাভ কৰিব আপোনালোকে ৰেকৰ্ডেড ক্লাছৰ লগতে মক টেষ্ট আৰু মডেল পেপাৰো লাভ কৰিব লগতে প্ৰতিটো বিষয়ৰ নোটছ অসমীয়া আৰু ইংৰাজী দুইটা মাধ্যমতে পাবলৈ সক্ষম হ'ব আৰু মোষ্ট ইম্পৰ্টেণ্টলি কুৱেশ্যনছ বেংকছ উইথ এনসাৰ আৰু ই-বুকছো লাভ কৰিবলৈ সক্ষম হ'ব এই সুবিধাসমূহ দুইটা কোৰ্ছতে পৃথক পৃথককৈ লাভ কৰিব দুইটা কোৰ্ছৰ ইনিচিয়েল প্ৰাইচ পৃথককৈ 2499 আছিল যদিও ভিডিঅ' প্ৰস্তুত কৰাৰ সময়ত ADRE কোৰ্ছটোৰ প্ৰাইচ 1249 rupees আৰু টেট কাম ৰিক্ৰুইটমেণ্টৰ পেপাৰ 1ৰ কোৰ্ছটোৰ প্ৰাইচ 1499 rupees কিন্তু আপোনালোকে যদি স্ক্ৰীনত দেখা মোৰ কুপন কোড স্মিতা20 ব্যৱহাৰ কৰে তেন্তে পুনৰ 20% অফ পাব আৰু তেতিয়া ADRE কোৰ্ছটো 999 rupees আৰু টেট কাম ৰিক্ৰুইটমেণ্টৰ পেপাৰ 1ৰ কোৰ্ছটো 1199 rupeesত লাভ কৰিব গতিকে যিসকল কোৰ্ছটোত এনৰোল কৰিব বিচাৰে তেওঁলোকে এইটো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনৰ লগত পিন কমেণ্টত থকা লিংকত গৈ মোৰ কুপন কোডটো ব্যৱহাৰ কৰিব পাৰে কুপন কোডৰ এই অফাৰ লিমিটেড টাইমৰ বাবে কোৰ্ছ কেইটাৰ বিষয়ে অধিক তথ্যৰ বাবে ডেছক্ৰিপশ্যনত থকা ফোন নম্বৰত যোগাযোগ কৰিব পাৰে আৰু আমাৰ ইমেইল আইডি edustationassam@gmail.com ত মেইল পঠাব পাৰে 1970 ওকে 1970ত আমাৰ গুৱাহাটীত থকা টি অকশ্যন চেণ্টাৰটো এষ্টাব্লিছ কৰা গৈছিলে সো টি ৰিলেটেড বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনছ আহি থকা যায় কাৰণ আমাৰ অসমখন কি টিৰ কাৰণে বহুত জনা যায় আমাৰ অসমখনক যোৰহাটক কি বুলি কয় টি কেপিটেল অফ ইণ্ডিয়া কি হয় যোৰহাট হয়নে আৰু লাৰ্জেষ্ট টি প্ৰডিউচিং ষ্টেট আমাৰ ইণ্ডিয়াত অসমেই হয় সো টি কুৱেশ্যন আহাত মানে প্ৰায় কুৱেশ্যনবোৰ দেখা পাই থাকোঁ আমি দেন কুৱেশ্যন 6 সুধিছে ইন which year crude oil was dug in Assam for the first time ইয়াৰ সুধিছে ক্ৰুড অইল অসমত ফাৰ্ষ্ট টাইম কেতিয়া ডাগ কৰা গৈছিলে তো ইয়াৰ উত্তৰটো হ'ব 1866ত ওকে 1866ত অসমত ফাৰ্ষ্ট টাইম ক্ৰুড অইল ডাগ কৰা গৈছিলে আৰু ক'ত ডাগ কৰা গৈছিলে
অইল চিটি অফ আছামত অইল চিটি অফ আছাম কাক জানা যায় ডিগবৈত ওকে তো ডিগবৈত ফাৰ্ষ্ট টাইম কি ক্ৰুড অইল ডাক কৰা গৈছিলে আৰু ইয়াৰটো হ'ল 1866 ওকে আৰু ফাৰ্ষ্ট অইল ৱেল যোনটো এছিয়াৰ ফাৰ্ষ্ট অইল ৱেল ড্ৰিল কৰা গৈছিলে ডিগবৈতে চনটো 1866 Then question number 7 in which place in Assam is famous for silk and silk industries okay অসমৰ কোনখন ঠাই ৰেশম আৰু ৰেশমৰ উদ্যোগৰ বাবে বিখ্যাত তো ইয়াৰ এনসাৰটো জানুৱে সবে হয়নে কি হয় শুৱালকুছি ওকে শুৱালকুছি ফেমাস ফৰ সিল্ক ওকে ইয়াতে ৰঙিয়াও আছে ৰঙিয়া নহয় দেন বটদ্ৰা আছে মানে বৰদোৱা কিহৰ কাৰণে বিখ্যাত বাৰ্থ প্লেস অফ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ হয়নে আৰু এটা অপশন আছে হাজু নহয় হাজু ফেমাস হয় কি হাজুত আছে হয়গ্ৰীব মাধৱ মন্দিৰ হয়নে হয়গ্ৰীব মাধৱ মন্দিৰ ক'ত আছে হাজুত okay then next question লৈ আহো question number 8 which of the following is true regarding the coals found in Assam okay অসমত পোৱা কয়লাৰ সন্দৰ্ভত তলৰ কোনটো কথা সত্য এটা অপশন খিনি কি low volatile matter then high moisture content then আকৌ দিছে high sulfur content high ash content তো ইয়াৰ ভিতৰত কোনটো true হয় regarding coals found in Assam so low volatile matter নহয় অসমত যোনখিনি কোলস আছে তাৰ volatile matter টো হাই হয় ওকে দেন হাই ময়শ্চাৰ কন্টেন্ট এটো ভুল হয় ওকে অসমত থাকা পোৱা কোলখিনি ময়শ্চাৰ কন্টেন্টত লো হয় দেন হাই সালফাৰ কন্টেন্ট সো এটো কাৰেক্ট হয় হাই সালফাৰ কন্টেন্টটো অসমৰ কোলসত পোৱা যায় ওকে এন্ড দেন থাৰ্ড টো হাই এশ কন্টেন্টও নহয় এটো হ'ব correct hobo low ash content hai poa jay okay then question 9 which of the following sites of Assam are UNESCO World Heritage Site okay to ya bhitor kun keta site UNESCO under World Heritage Site ot pore Kaziranga National Park Manas National Park Kamakhya Temple and then last option to both A and B so yar correct answer to hobo last to both A and B Kaziranga National Park and Manas National Park দুইটাই কিহত পৰে UNESCO World Heritage Site আন্ডাৰত পৰে Question 10 Which of the following route is the national waterway to তলৰ কোনটো পথ ৰাষ্ট্ৰীয় জলপথ নম্বৰ 2 হয় So ইয়াৰ correct answer হ'ব national waterway number 2 to river Brahmaputra হয় okay আৰু ক'ত আছে only in Assam আৰু কোপৰা কলৈকে ধুবুৰী to হদিয়া লৈকে okay হদিয়া to ধুবুৰী A national waterways number 2 to আছে over river Brahmaputra okay then okay question 11 the organic substance found in soil is called matit poa joibik padartho hoise option khini sauk nitrogen bio waste humus ne phosphorus so ya bhitor humus to organic substance hoy jonto matit poa jay baki nitrogen bio waste aru phosphorus organic substance no hoy okay so humus will be the correct answer then question 12 the soil found basically over the Brahmaputra and Barak plain is Brahmaputra aru Barak সমভূমি ওপৰত পোৱা মাটি হল option দিয়া আছে laterite soil alluvial soil hill soil নে red soil so Brahmaputra aru Barak plainত পোৱা মাটিখিনি হৈছে alluvial soil okay alluvial soil খিনি কেনেকুৱা soil ইয়াত বহুত fertile highly fertile soil হয় alluvial organic matter বহুত থাকে nitrogen থাকে high amount of potash আৰু phosphorus থাকে okay আৰু আমাৰ যোনখিনি ইণ্ডো-গ্যাঞ্জেটিক প্লেন বা নर्थাৰ্ন প্লেনছ হয় সেইখিনি এৰিয়াত মেইনলি alluvial soil পোৱা যায় okay ইণ্ডিয়াৰ অলমোষ্ট 40% অফ সয়েলে কি হয় alluvial টাইপ অফ সয়েল হয় আৰু সো ব্ৰহ্মপুত্ৰ আৰু বৰাক প্লেনটো কি টাইপ অফ সয়েল পাম আমি alluvial soil আৰু নৰ্থ কাছাৰ হিলছৰ পিনে পোৱা যায় লেটেৰাইট সয়েলটো then এটা ডিফাৰেন্স আছে ব্ৰহ্মপুত্ৰ আৰু বৰাক প্লেনত পোৱা যোনখিনি সয়েল আছে alluvial soil এটো হল যে বৰাক ভ্যালিত যোনখিনি সয়েল আছে তাত ব্ৰহ্মপুত্ৰতকে বেছি হিউমাস পোৱা যায় ওকে বৰাক ভ্যালি সয়েলত বেছি হিউমাস থাকে কম্পেয়াৰ্ড টু ব্ৰহ্মপুত্ৰ
Then question 13, alluvial soil are classified as, okay, alluvial soil classify kora goise duta type, okay, eta tu hol younger and older, okay, youngest alluvial soil ba older alluvial soil. Younger alluvial soil khadar buliu koa jay, okay, aru older alluvial soil bhangar buli koa jay. Younger alluvial soil khini mainly junkhini flood plain area thake tar usorot deposit hoy, aru junkhini older alluvial thake hekhini deposit hoy flood plain or pra olop durot goi pelai tat deposit junkhini hoy ekhini bhangar ba older alluvial soil buli koa jay. Then 14 number question, the soil found in Assam, the soil found in some areas of Kokrajhar, Barpeta, Nalbari, Kamrup and Dorong are Kokrajhar, Barpeta, Nalbari, Kamrup aru Dorongor kisu অঞ্চলত পোৱা মাটি হল options of new alluvial soil, young alluvial soil, old alluvial soil ne red soil. So ইয়াৰ correct answer to hobo old alluvial soil, okay, old alluvial soil পোৱা যায় এই Kokrajhar, Barpeta, Nalbari, Kamrup, Dorong এইখিনি এৰিয়াত পোৱা যায় কেনেকুৱা old alluvial soil. Then question 15, which type of soil is found in Bhabar zone and Tarai belt of Brahmaputra valley? To Brahmaputra valley Bhabar zone aru Tarai belt কেনেকুৱা টাইপৰ মাটি পোৱা যায়? ইয়াৰ অপচনত আছে red soil, old alluvial soil, piedmont soil নে young alluvial soil. So ইয়াৰ correct answer হ'ব piedmont soil, okay, piedmont soil Bhabar zone aru Tarai belt পোৱা যায়. Then next question, which type of soil of Assam is rich in nitrogen and in organic matter? Okay, অসমৰ কোনবিধ মাটিত নাইট্ৰজেন আৰু জৈৱিক পদাৰ্থ বেছি আছে, okay, তাৰ পৰিমাণটো বেছি. So ইয়াৰ উত্তৰটো হ'ব hill soils. Hill soilত নাইট্ৰজেন আৰু organic matterৰ যোনটো percentage হেতু বেছি আছে. Question 17, lateritic soil is most abundantly found in which district area of Assam? Lateritic mati অসমৰ কোনখন জিলা এলেকাত বেছিকৈ পোৱা যায়? Just অলপ আগত মই কৈছিলো lateritic soil to mainly ক'ত পোৱা যায় NC hills, okay, NC hill বা ডিমা হাছাও বুলিও ক'ব পাৰে. যদি অপচনত নৰ্থ কাছাৰ হিলছ থাকে দেন হেতু দিব, বা যদি ডিমা হাছাও বুলি থাকে দেন হেতু টিক কৰিব, okay. And then alluvial soil to ক'ত পোৱা যায় Brahmaputra valley and Barak river valley, okay, and lateritic soil to by North Kasar hills. Then 18 question, the major reserve of limestone in Assam are in? Limestone or major reserve ক'ত আছে অসমত? তো ইয়াৰ উত্তৰটো হ'ব ডিমা হাছাও and কাৰ্বি আংলং, okay, কাৰ্বি আংলং আৰু ডিমা হাছাও মানে NC hills বুলি যদি থাকে হেতুটো টিক কৰিব পাৰে. তাত মেইনলি লাইমষ্টোনৰ ৰিজাৰ্ভ আছে, মেজৰ ৰিজাৰ্ভ আছে, okay. লাইমষ্টোন কি হয় ইউজ কৰা যায় ইন সিমেন্ট প্লান্টত, okay. দেন কুৱেশ্যন 19 চাওঁ আমি, কেওলিন ৰিজাৰ্ভ ইন আসাম ইজ ফাউণ্ড ইন উইচ ডিষ্ট্ৰিক্ট অফ আসাম? okay, অসমত কেওলিন ৰিজাৰ্ভ কোনখন জিলাত পোৱা যায়? এটা কেওলিন ক্লে মানে, okay, কিহত ইউজ হয়? চেৰামিক, পটাৰী, কাপ প্লেট, কসমেটিক এইবোৰ বস্তুত মেইনলি ইউজ হয়. এণ্ড ইয়াৰ ৰিজাৰ্ভ অসমত ক'ত আছে? ইয়াৰ উত্তৰটো হ'ব কাৰ্বি আংলং, okay, কাৰ্বি আংলঙত কেওলিন ৰিজাৰ্ভ আছে. দেন আজি লাষ্ট কুৱেশ্যন number 20, quartzite reserve in Assam is found in which place in Assam? অসমত quartzite ৰিজাৰ্ভ কোনখন ঠাইত পোৱা যায়, কোন ঠাইত পোৱা যায়? সো গোলাঘাট ডিস্ট্ৰিক্ট, মৰিগাঁও ডিস্ট্ৰিক্ট, ডিমা হাছাও ডিস্ট্ৰিক্ট নে নগাঁও ডিস্ট্ৰিক্ট? ইয়াৰ উত্তৰটো হ'ব নগাঁও ডিস্ট্ৰিক্ট, okay. কোৱাৰ্টজাইট এটা তাৰ ইউজেছ কি? কোৱাৰ্টজাইট ইউজ হয় টাইলছত, হয়নে, যোনবোৰ আমাৰ ঘৰৰ ষ্টেপছ হওক, ফ্ল'ৰ হওক বা কিটচেনৰ স্লেব হওক তাতো ইউজ কৰা যায়. চ' কোৱাৰ্টজাইটো তাত ইউজ হয় আৰু কোৱাৰ্টজাইটৰ ৰিজাৰ্ভ আছে আমাৰ নগাঁও ডিষ্ট্ৰিক্টত. চ' আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ. আমি আসাম জিঅ'গ্ৰাফী কুৱেশ্যন এনচাৰ ডিছকাশ্যনৰ আৰু পাৰ্ট লৈ আপোনালোকৰ ওচৰলৈ আহিম. আশা কৰোঁ আজি যোনখিনি কুৱেশ্যন এনচাৰ ডিছকাছ কৰিছোঁ সেইখিনি আপোনালোকৰ এক্সামত সহায় কৰিব. চ' আকৌ লগ পাম. থেংক ইউ.